এয়া এক ঢেঁকুভাওনা আৰু সম্পূৰ্ণৰূপে এয়া কেন্দ্ৰীয় চৰকাৰে আলফাক ব্যৱহাৰ কৰি দুহেজাৰ চৌবিছ চনৰ লোকসভা নিৰ্বাচনৰ আগত এইখন নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছে অৰ্থনৈতিক পেকেজ বা প্ৰকল্পৰ কাৰণে আচলতে মানুহ মৃত্যুবৰণ কৰাৰ প্ৰয়োজন নাছিল বা সশস্ত্ৰ সংগ্ৰামৰ পৰা আহি আলোচনা যিটো আমি আশা কৰোঁ যে সেই আলোচনাৰ ফল এয়া নহয় অৰ্থনৈতিক পেকেজখিনিকে আঁচনিৰ জৰিয়তে ঘোষণা কৰি আচলতে অসমৰ মানুহক বুৰ্বক সজালে আৰু সেই বুৰ্বক সজোৱাত আলফাৰ দৰে এটা সংগঠনৰ নেতাই যে তেওঁলোকে জানি বুজি বা নাজানাকে ব্যৱহৃত হ'ল ইউজ হ'ল এই কথাটো আচলতে দুৰ্ভাগ্যজনক আলফা আৰু ভাৰত চৰকাৰৰ আলোচনা আৰু চুক্তিৰ সন্দৰ্ভত আমাৰ ক'বলগীয়া এটাই যে আমি সকলোৱে জানো যে যিহেতু পৰেশ বৰুৱা ডাঙৰীয়া নেতৃত্বত এতিয়াও এটা গ্ৰুপে সশস্ত্ৰ সংগ্ৰাম অব্যাহত ৰাখিছে আৰু সামগ্ৰিকভাৱে আলফাৰ লক্ষ্য আছিল স্বাধীন অসম আৰু স্বাধীন অসমক লৈ তেওঁলোকে তেওঁলোকৰ দাবীত অটল হৈ তেওঁলোকে একেলগে কাম কাজ কৰিছিল তাৰপিছত এটা গ্ৰুপে আহি এতিয়া আলোচনাৰ কাৰণে আগবাঢ়িছে আৰু আলোচনাক লৈ আমি অন্তত পক্ষে আশা কৰিছিলোঁ যে ভাৰতীয় সংবিধানৰ গণ্ডিত থাকি তেওঁলোকে অসমৰ কাৰণে অসমীয়া জাতিৰ কাৰণে কিছু আদায় কৰিব পাৰিব এই চুক্তিৰ জৰিয়তে আলোচনাৰ জৰিয়তে আমি মূলতঃ আশা কৰিছিলোঁ যে থ্ৰী ছেভেণ্টি ওৱান এ যাৰ জৰিয়তে আজি নাগালেণ্ডত মাটি আৰু মাটিৰ তলৰ খনিজ পদাৰ্থ বা খনিজ দ্ৰব্যসমূহৰ অধিকাৰ যেনেকৈ নাগালেণ্ডে লাভ কৰিছে থ্ৰী ছেভেণ্টি ওৱান এ আৰু থ্ৰী ছেভেণ্টি ওৱান জিৰ জৰিয়তে মিজোৰামে যেনেকৈ মাটিৰ অধিকাৰ লাভ কৰিছে থ্ৰী ছেভেণ্টি ওৱান এফে যেনেকৈ ছিকিমত তেওঁলোকে বিধানসভা আৰু লোকসভাৰ আসনসমূহ তেওঁলোকৰ স্থানীয় লোকৰ কাৰণে সংৰক্ষণ কৰিব পাৰিছে আৰু থ্ৰী ছেভেণ্টি ওৱান জে জেৰ জৰিয়তে আমি দেখিছোঁ কৰ্ণাটকত তাৰ সকলো ধৰণৰ চাকৰি তাৰ স্থানীয় মানুহৰ কাৰণে তেওঁলোকে সংৰক্ষণৰ ব্যৱস্থা কৰিছে গতিকে আমি বাৰম্বাৰ কৈ আছিলোঁ যে থ্ৰী ছেভেণ্টি ওৱান এৰ পৰা জেলৈকে যদি আমি আদায় কৰিব পাৰোঁ আলফাৰ সংগ্ৰামখনৰ জৰিয়তে আমি পৰেশ বৰুৱা ডাঙৰীয়ালেও সেই আহ্বান আগবঢ়াইছিলোঁ তে সেয়া যদি অন্তত তাৰ কৰিব পাৰিলে তেতিয়া আমি ভাবিলোঁহেতেন যে অন্তত ইমান এখন ৰক্তক্ষয় আন্দোলন প্ৰায় পঞ্চাছ ষাঠি হাজাৰ লোকৰ মৃত্যুৰ জৰিয়তে আমি কিবা অন্ততঃ পাবলৈ সক্ষম হৈছোঁ কিন্তু মই দেখিলোঁ যে তাৰ কোনো ধৰণৰ ইয়াত প্ৰভাৱ বা কোনো ধৰণৰ কোনো প্ৰভাৱেই এই চুক্তি বা আলোচনাত নপৰিলে আৰু দ্বিতীয়তে আমি ভাবিছিলোঁ যে বৰ্তমান আমি যিকেইটা আমাৰ মূল সমস্যা যে বিশেষ ৰাজ্য মৰ্যাদা দুহেজাৰ চৈধ্য চনৰ পৰা বিজেপি ষোল্ল চনৰ পৰা বিজেপি চৰকাৰে কৰ্তন কৰিলে যিটো আমি পূৰ্বৰ পৰা লাভ কৰি আহিছিলোঁ যাৰ জৰিয়তে আমি নাইণ্টিজ টু টেন কেন্দ্ৰীয় চৰকাৰ আঁচনিবিলাকত লাভ কৰিছিলোঁ বা ভাৰতবৰ্ষৰ সামগ্ৰিকভাৱে উঠোৱা টেক্সৰ দহ শতাংশই বিশেষ ৰাজ্যবিলাকক ভাগ কৰি দিছিলে সেয়া আমি লাভ কৰিছিলোঁ আৰু তাৰ উপৰিও আমি সকলোৱে জানো যে যিহেতু কা আইন অসমত যাতে প্ৰযোজ্য নহয় সেই সন্দৰ্ভত স্পেচিয়েল বিশেষ যাতে কেন্দ্ৰীয় চৰকাৰে অসমক গুৰুত্ব প্ৰদান কৰে সংবিধান অনুসৰি সেয়া আমি লাভ কৰিম বুলি ভাবিছিলোঁ তেনেকুৱাও যদি কিবা আমি আদায় কৰিব পাৰিলোহেঁতেন বা ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো এই কথা বতৰাবিলাকৰ কিছু হ'লেও আমি লাভ কৰিম বুলি ভাবিছিলোঁ বা তেওঁলোকে দিল্লীৰ ওচৰত সবলভাৱে উঠাব বুলি ভাবিছিলোঁ কাৰণ এখন ৰক্তক্ষয়ী আন্দোলনৰ জৰিয়তে আজি অনুপ চেতিয়া ডাঙৰীয়া ৰবীন্দ্ৰ ৰাজখোৱা ডাঙৰীয়া বা আন আনসকলে যিহেতু তেওঁলোকে এই সংগ্ৰামৰ সশস্ত্ৰ সংগ্ৰাম বা এখন বৃহৎ সংগ্ৰামৰ জৰিয়তে তেওঁলোক আহিছে গতিকে আমি ভাবিছিলোঁ কিন্তু আমি নিৰাশ হৈছোঁ হতাশ হৈছোঁ যে কেৱল কেইটামান প্ৰকল্প ষাঠিটা প্ৰকল্প আৰু পেকেজ অৰ্থনৈতিক পেকেজহে তেওঁলোকে কৰিলে আমি ভাবোঁ যে এয়া অৰ্থনৈতিক পেকেজ বা প্ৰকল্পৰ কাৰণে আচলতে মানুহ মৃত্যুবৰণ কৰাৰ প্ৰয়োজন নাছিল বা সশস্ত্ৰ সংগ্ৰামৰ পৰা আহি আলোচনা যিটো আমি আশা কৰোঁ যে সেই আলোচনাৰ ফল এয়া নহয় গতিকে এয়া এক ঢেকুভাওনা আৰু সম্পূৰ্ণৰূপে এয়া কেন্দ্ৰীয় চৰকাৰে আলফাক ব্যৱহাৰ কৰি দুহেজাৰ চৌবিছ চনৰ লোকসভা নিৰ্বাচনৰ আগত এইখন নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰে অসমক দিবলগীয়া অৰ্থনৈতিক পেকেজ বা প্ৰকল্প সেই প্ৰকল্প বা অৰ্থনৈতিক পেকেজখিনিকে আঁচনিৰ জৰিয়তে ঘোষণা কৰি আচলতে অসমৰ মানুহক বুৰ্বক সজালে আৰু সেই বুৰ্বক সজোৱাত আলফাৰ দৰে এটা সংগঠনৰ নেতাই যে তেওঁলোকে জানি বুজি বা নাজানাকৈ ব্যৱহৃত হ'ল ইউজ হ'ল এই কথাটো আচলতে দুৰ্ভাগ্যজনক আৰু এই যিখন চুক্তি বা আলোচনা ইয়াৰ পৰা আচলতে আমি যিধৰণে ভাবিছিলোঁ তাৰ এক শতাংশ যে আমি লাভ নকৰিলোঁ এই কথাটোত আমি আমাৰ আচলতে আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু গতিকে আমি এই চুক্তিখনক লৈ আমাৰ কোনো ধৰণৰ আমি যিধৰণে ভাবিছিলোঁ তাৰপাছত একো নাপালোঁ গতিকে আমি সাংঘাতিক ধৰণে হতাশ আৰু নিৰাশেই হৈছোঁ